এয়া কাহিনী হল অন্য এখন পৃথিবীর সায়েন্সর ফাহাদ কবলে গলে প্যারালাল ইউনিভার্স। হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। এয়া কাহিনী হল আজির উত্তরাখণ্ডর নৈনিতাল চহৰৰ, যি 1965 চনত ইউপিৰ অংশ হোৱা কৰিছিল, য'ত 33 বছৰীয়া বাসুৱে নৈনিতালত কাপোৰৰ দোকান দিয়া কৰিছিল। কিন্তু 13 অক্টোবৰ 1965 চনত তেওঁৰ লগত হোৱা এটা ঘটনাই তেওঁৰ জীৱন সম্পূৰ্ণৰূপে সলনি কৰি পেলাইছিল। তেখেতে কৈছিল, তেওঁৰ লগত হোৱা এই অবিশ্বাসনীয় ঘটনা মৃত্যুৰ সময়লৈ মনত থাকিব। 13 অক্টোবৰ 1965 চনত বাসু নৈনিতালৰ পৰা নিজৰ জন্মস্থান ছতাৰীলৈ গৈ আছিল, য'ত তাত তেওঁৰ এটা পুৰণি ঘৰ আছিল। তেৰ অক্টোবৰ 1965 চনত বাসু যেতিয়া নিজৰ গাঁৱলৈ গৈ আছিল, তেতিয়া বাসুৱে সকলো স্বাভাৱিকে অনুভৱ কৰিছিল, কাৰণ পাহাৰী ৰাস্তাত যাত্ৰা কৰিলে কিছু ভাগৰুৱা অনুভৱ কৰা যায়। তাৰপিছত ভাগৰ লগা বাবে বাসুৱে কিছু ঘণ্টা জিৰণি লৈ গাঁৱলৈ যাত্ৰা কৰাৰ সিদ্ধান্ত ল'লে। জিৰণি লোৱাৰ পিছত বাসুৱে পুনৰ গাঁৱলৈ যাত্ৰা কৰিলে। বাসু মাত্ৰ কিছুদূৰ আগুৱাই গৈছিলহে, ৰাস্তাত বাসুৱে গভীৰ কুঁৱলী দেখিবলৈ পালে। পাহাৰী অঞ্চলত এনেকুৱা গভীৰ কুঁৱলী দেখিবলৈ পোৱাটো সামান্য। এই কথা ভাবি বাসুৱে গভীৰ কুঁৱলীৰ মাজেৰে গৈ থাকিল। গভীৰ কুঁৱলীৰ মাজৰ পৰা ওলাই বাসুৱে নিজৰ গাঁওখন দেখিবলৈ পালে। বাসুৱে লক্ষ্য কৰিছিল, গাঁওখন অলপ বেলেগ আৰু সলনি হোৱা যেন লাগিছিল। যেনে গাঁৱলৈ যোৱাৰ শেষ ৰাস্তাটোৰ পিছত বৈ থকা নদী, যিটো বাসুৱে সৰুৰে পৰা দেখি আছিল, সেই নদীটো তাত নাছিল, না সেই নদীটোৰ কিবা চিন চাপ আছিল। এই সলনি দেখি বাসু আচৰিত হৈছিল। কিন্তু ঘৰলৈ যোৱাৰ জলদিত বাসুৱে কোনো মানুহক সেই নদীটোৰ বিষয়ে সোধা নাছিল। এই ঘটনাক বাসুৱে নিজৰ ভিতৰতে দবাই ৰাখি বাসু আগবাঢ়ি গ'ল। কিন্তু বাসুকো কিয় পাতা থা যে তেওঁৰ জীৱনৰ বিচিত্ৰ আৰু ৰহস্যময় ঘটনাটো হ'বলৈ এতিয়াও বহুত বাকী আছিল। কিছুদূৰ পিছত বাসু নিজৰ ঘৰ পালে, য'ত তেওঁৰ খুৰাকৰ পৰিয়াল বছৰে বছৰে বাস কৰিছিল। কিন্তু এইবাৰ যেতিয়া ঘৰৰ দৰজা খুলিলে, বাসু আচৰিত হৈ ৰৈ থাকিল, কাৰণ দৰজা খোলা মানুহগৰাকীক বাসুৱে আগতে কেতিয়াও দেখা নাছিল, আৰু না মানুহগৰাকীক বাসুৱে চিনি পাইছিল। যেতিয়া বাসুৱে মানুহজনক খুৰাকৰ পৰিয়ালৰ বিষয়ে সুধিছিল, মানুহজনে উত্তৰত কৈছিল যে তেওঁ সেই ঘৰটোত তেওঁৰ পৰিয়ালৰ সৈতে 20 বছৰ ধৰি বাস কৰি আছে। মানুহজনৰ এই কথা শুনি বাসু সম্পূৰ্ণৰূপে চক্কৰ খাই গৈছিল। এয়া কেনেকৈ সম্ভৱ? যিটো গাঁৱৰ ঘৰত বাসু 25 বছৰে খুৰাকক লগ কৰিব আহে, আজি সেই ঘৰটোত থকা মানুহবোৰে 20 বছৰ ধৰি তাত থকাৰ দাবী কৰে। বাসুৱে এই বিষয়ত গাঁৱৰ মানুহক সোধা পোছা কৰিছিল, কিন্তু সকলোৱে কৈছিল সেই মানুহজনে সঁচা কৈছে। তেওঁ আৰু তেওঁৰ পৰিয়াল বহু বছৰ ধৰি তাত বাস কৰি আছে। নিজৰ খুৰাকৰ বিষয়ে বাসুৱে আৰু অধিক তথ্য সংগ্ৰহ কৰিলে। বাসুৱে নিজৰ খুৰাকৰ বিষয়ে সুধি যিটো গম পালে, সেয়া শুনি বাসুৰ হুচ উৰি গ'ল। কিছু বৃদ্ধ মানুহে ক'লে যে বাসুৰ খুৰাক আৰু তেওঁৰ সম্পূৰ্ণ পৰিয়াল এটি দুৰ্ঘটনাত মৃত্যু হৈছিল 20 বছৰ আগতে। এই কথা শুনি বাসুৰ ভৰিৰ পৰা মূৰলৈ কঁপনি উঠিছিল। এয়া কেনেকৈ সম্ভৱ? বাসু প্ৰত্যেক বছৰে খুৰাকক লগ কৰিব আহে, আৰু যোৱা বছৰো খুৰাকক লগ কৰিব গৈছিল। তেতিয়াহ'লে তাৰে মানুহে খুৰাক কিয় মৰা বুলি কৈছে? বাসুৱে একোটি পোৱা নাছিল, সেইবাবে বাসুৱে শীঘ্ৰে নিজৰ দেউতাক আৰু পুলিচৰ সহায় ল'ব বিচাৰিলে। আৰু বাসুৱে আকৌ সেই গভীৰ কুঁৱলীৰ মাজেৰে নৈনিতাললৈ গতি কৰিলে। নৈনিতাল পাই বাসুৱে পুলিচ আৰু দেউতাকক সকলো কথা বিৱৰি ক'লে। এই সকলোবোৰ শুনি বাসুৰ দেউতাক আৰু পুলিচ হেৰা নাছিল। তাৰপিছত পুলিচ আৰু দেউতাকৰ সৈতে বাসু পিছদিনা আকৌ এবাৰ ছতৰালিলৈ গ'ল। দুপৰীয়াৰ টান ৰ'দত বাসুৰ গাঁও দূৰৰ পৰাই ভালকৈ দেখিবলৈ পোৱা গৈছিল। যেতিয়া তেওঁলোকে সেই গাঁৱৰ শেষ ৰাস্তাটোৰ পিনে গ'ল, তাত সেই বৈ থকা নদীটো আছিল। এই দেখি বাসু আচৰিত হৈছিল, কাৰণ এদিন আগত তাত নদীটো নাছিল। সকলোৱে আচৰিত হৈ আগবাঢ়ি গৈ থাকিল আৰু গাঁৱত সোমাল, য'ত সকলোৱে বাসু আৰু বাসুৰ দেউতাকক চিনি পাইছিল। আৰু যেতিয়া তেওঁলোকে বাসুৰ খুৰাকৰ ঘৰ পালে আৰু মাত লগালে, তেতিয়া আকৌ এবাৰ ঘৰৰ দুৱাৰ বাসুৰ খুৰাকেই খুলিলে, যিটো দেখি বাসুৰ চকু ফাটি ৰৈ গ'ল। একফালে নিজৰ খুৰাকক জীয়াই থকা দেখি বাসু সুখী হ'ল, আৰু অন্যফালে বাসুৰ মনত বিৰাট বিস্ময়ৰ সৃষ্টি হ'ল। বাসু
কিছু বিরাট বিস্ময়ৰ স্থিতিত আছিল। এই সকলোবোৰ দেখি অন্য লোকবোৰে বাসু পাগল হোৱা বুলি ভাবিছিল, কাৰণ বাসুৰ ঘটনাত কোনেও বিশ্বাস কৰা নাছিল। কিন্তু বাসুৱে জানিছিল এয়া তেওঁৰ ভ্ৰম নহয়, সম্পূৰ্ণ সঁচা ঘটনা আছিল। এই ঘটনাটো চাই এনেকুৱা যেন লাগে যে এয়া পাৰালেল ইউনিভাৰ্ছৰ এক সঁচা ঘটনা, য'ত বাসু এখন অন্য দুনিয়াত ভুলতে গৈছিল।